অসমত হিজবুল মুজাহিদ্দিনৰ স্লিপাৰ সেল। অসমৰ পৰা সন্ত্ৰাসবাদীৰ একাউণ্টত সোমাই ধন। অসমৰ পৰাই যোগান ধৰা হয় মোবাইল চিম কাৰ্ড। হোজাই জিলাত গ্ৰেপ্তাৰ স্লিপাৰ সেলৰ 2 সদস্য। আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে বহু নতুন তথ্য। কানপুৰত হিজবুল মুজাহিদ্দিনৰ কুখ্যাত সদস্য কামিৰুজ্জামান ওৰফে কমৰুদ্দিনক গ্ৰেপ্তাৰ কৰাৰ পাছতে বিগত দুদিনত হোজাই আৰক্ষীৰ জালত পৰিছে কমৰুদ্দিনৰ 2 সতীৰ্থ শাহনৱাজ আলম আৰু ছাইদুল আলম। 7 দিনৰ বাবে উত্তৰ প্ৰদেশ এণ্টি টেৰৰিষ্ট স্কোৱাডৰ জিম্মাত থকা জেহাদী কমৰুদ্দিনৰ পৰা জব্দ কৰা পাছবুক আৰু মোবাইল ফোনৰ পৰা উদ্ধাৰ হৈছে বহু গোপন তথ্য। কিছুদিন পূৰ্বে কমৰুদ্দিনৰ বেংক একাউণ্টত জমা হৈছিল 1,30,000 টকা। 1,30,000কৈ 2টা কিস্তিত ধনখিনি জমা কৰাৰ সন্দেহ শাহনৱাজ আলমৰ ওপৰত। ধনৰ লগতে কমৰুদ্দিনক মোবাইল ফোন আৰু চিম কাৰ্ডো যোগান ধৰাৰ সন্দেহ শাহনৱাজ আলমৰ ওপৰত। পাকিস্তান যিহেতু একৰছ দ্য বৰ্ডাৰ হয়, গতিকে তাত তেওঁলোকে কামৰুজ্জামানক খুব সম্ভৱ তেওঁলোকৰ জালত পেলাবলৈ সক্ষম হ'ল আৰু কামৰুজ্জামানে হিজবুল মুজাহিদিনত জইন কৰিলে। এজন হ'ল মহম্মদ শাহনৱাজ আলম আৰু আনজন ব্যক্তি হ'ল ছাইদুল আলম। শাহনৱাজ আলমে আচলতে তেওঁক কিবা মোবাইল চোবাইল কিনি পেলাই চিম টিম উলিয়াই পেলাই এনেকুৱা ধৰণে হেল্প কৰিছিল। কমৰুদ্দিনৰ বাল্যবন্ধু আছিল শাহনৱাজ আলম। কুখ্যাত হিজবুল মুজাহিদিনত যোগদান কৰাৰ পাছতো কমৰুদ্দিনৰ সৈতে সম্পৰ্ক আছিল শাহনৱাজ আলমৰ। কমৰুদ্দিনক গ্ৰেপ্তাৰ কৰাৰ কেইঘণ্টামানৰ ভিতৰতে যমুনামুখৰ পালিয়ামত হোজাই আৰক্ষীৰ জালত পৰা শাহনৱাজৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বেংকৰ পাছবুক, চেকবুক সহ আন বহু আপত্তিজনক সামগ্ৰী। সম্প্ৰতি উত্তৰ প্ৰদেশৰ পৰা অহা এণ্টি টেৰৰিষ্ট স্কোৱাডে শাহনৱাজৰ লগতে জেৰা চলাইছে লংকাৰ 8 নম্বৰ উদালিৰ পৰা গ্ৰেপ্তাৰ কৰা কমৰুদ্দিনৰ আনটো সহযোগী ছাইদুল আলমক। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত অতি সুখ্যাতিৰে উত্তীৰ্ণ হোৱাৰ পাছতো ৰহস্যজনক কাৰণত আনুষ্ঠানিক শিক্ষা আধাতে সামৰিছিল ছাইদুল আলমে। আনুষ্ঠানিক শিক্ষা সামৰি গ্ৰহণ কৰিছিল ধৰ্মীয় শিক্ষা। ধৰ্মৰ বাণী বিলোৱাৰ চলেৰে কিছুদিন পূৰ্বে 3 মাহৰ বাবে সন্ধানহীন হৈছিল ছাইদুল আলম। সন্ধানহীন হৈ থকাৰ মাজতে এদিন মাকলৈ ফোন কৰিছিল ছাইদুলে। শ্ৰীনগৰত থকাৰ কথা জনাইছিল মাকক। মাকলৈ ফোন কৰাৰ কেইদিনমান পাছতে ঘৰলৈ উভতি আহিছিল ছাইদুল। প্ৰায় 4-5 মাহ পূৰ্বে শ্ৰীনগৰৰ পৰা লংকালৈ উভতি আহি পুনৰ মনোনিৱেশ কৰিছিল নিজৰ গেলামালৰ দোকানত। লংকা মোটামুটি হাই স্কুলত ষ্টাৰ পাই গ'ল। ইয়াৰ পিছত আমি নৱাৰীগঞ্জত ভৰ্তি কৰিলোঁ। কৰাৰ পিছত সি কিবা মাতাত কেনেকৈ গ'ল নে কি হ'ল নাজানো। এতিয়া সি ধৰ্মীয় পৰা পৰিল। 3 মাহ তেওঁ খণ্ডানহীন হৈ আছে। খণ্ডানহীন মানে সেইটো মই নাজানো। সি তবলিগত গৈছে কৈছে। সি ফোন কৰিছে পিছত তাৰ মাকৰ ওচৰত। ক'ত আছিলে বুলি কৈছে? এই শ্ৰীনগৰ নে ক'ত আছিলে? কানপুৰ ৰক্তাক্ত কৰাৰ চক্ৰান্ত কৰি কামিৰুজ্জামান ওৰফে কমৰুদ্দিন উত্তৰ প্ৰদেশ এণ্টি টেৰৰিষ্ট স্কোৱাডৰ জালত পৰাৰ পাছতে ৰাজ্যত হিজবুল মুজাহিদ্দিনৰ শ্লিপাৰ চেলৰ সন্ধানত ধাৰাবাহিক অভিযান অব্যাহত আছে। সমান্তৰালভাৱে অব্যাহত আছে কামিৰুজ্জামান ওৰফে কমৰুদ্দিনৰ লগতে শাহনৱাজ আলম আৰু ছাইদুল আলমৰ মাৰাথন জেৰা। 2টা জেহাদীক চলোৱা জেৰাৰ অন্তত পোহৰলৈ অহাৰ সম্ভাৱনা আছে আন বহু চাঞ্চল্যকৰ তথ্য। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।